হেল্ল' প্ৰিয়ন ৱেলকাম টু দট চেনেল আজি আৰু এটা নতুন ভিডিঅ' মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আজিৰ এই ভিডিঅ'টোত মই ডিছকাছ কৰিম আৰ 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 বি পি অ' এণ্ড ক্লাৰ্কৰ ৱৰ্ক প্ৰফাইল কেনেকুৱা হয় যিহেতু আগন্তুক দিনত অসম গ্ৰামীণ বিকাশ বেংকত পি অ' পজিশ্যন আৰু ক্লাৰিকেল পজিশ্যনত ভালেখিনি প'ষ্ট ওলাইছে আৰু অহা মাহত তাৰ এক্সাম আছে পি অ' ফিলিমছটো আৰু পোন্ধৰ দিনমান পিছতেই আছে গতিকে এইকেইদিন কেনেকৈ পঢ়িব লাগে মই এক্সট্ৰা কিছুমান ভিডিঅ' চলি থাকিব বাট কাম কি কৰিব লাগে তাতে ৱৰ্ক প্ৰেছাৰ কেনেকুৱা হয় দৰমহা কিমান পায় গোটেইখিনি কথা ডিচকাছ কৰিম ভিডিঅ'টো শেষলৈকে চাব মই নিজেও ইয়াতে জব কৰি আছোঁ প্ৰায় চাৰে তিনি বছৰ হৈ গ'ল মই য'ত জব কৰি আছোঁ তাৰ আগতেও মই আৰু দুটা এক্সট্ৰা বেংকিং এক্সাম ক্ৰেক কৰি থৈছোঁ গতিকে মোৰ ভালেখিনি এক্সপেৰিয়েঞ্চৰ ফালৰ পৰা এই ভিডিঅ'টো বনাই আছোঁ আৰু মোৰ লগ বহুতখিনি ফ্ৰেণ্ডছ আৰ আৰ বি ত পষ্টিং আছে তো তেওঁলোকৰ পৰাও ইনফৰমেশ্যন লৈছোঁ ত' কিবা যদি ভুল ইনফৰ্মেশ্যন হয় ইউ কেন কমেণ্ট মই সেইটো কাৰেকশ্যন কৰি ল'ম ঠিক আছে প্ৰথম কথা আৰ আৰ বিত প্ৰেছাৰ কেনেকুৱা হয় চবেই সেইটো সোধে প্ৰেছাৰ কেনেকুৱা চাওক ক্লাৰিকেল প'ষ্টত থাকিলে অভিয়াছলি আপুনি পাঁচটা চাৰে পাঁচটা পাঁচটা বজাৰ ভিতৰত ধৰক ওলাই যাব পাৰে বাট আৰ আৰ বি পি অ' হ'লে অফিচাৰ ৰেংকত হয় পোনপ্ৰথমে কৈ থওঁ পি অ' মানে অফিচাৰ ৰেংক স্কেল ওৱান অফিচাৰ আৰু ক্লাৰিকেল মানে ক্লাৰ্ক লেভেলত হয় এতিয়া পিঅ হ'লে মেনেজাৰ হয়নে নাই বহুতে সোধে মেনেজাৰ আৰু পি অ'ৰ মাজত ডিফাৰেঞ্চকৈ মেনেজাৰ মেক্সিমাম ক্ষেত্ৰত কিছুমান এক্সপিৰিয়েঞ্চ মানুহক দিয়া হয় স্কেল টু অফিচাৰবিলাকক দিয়া হয় কিন্তু কিছুমান ব্ৰাঞ্চত আকৌ এনেকুৱা আছে যদি স্কেল টু অফিচাৰ নাই আপোনাৰ ধৰক এক বছৰ দুবছৰ হৈ গ'ল স্কেল ওৱান অফিচাৰ মানে পি অ' হৈ আছে স্কেল ওৱান অফিচাৰ হৈ আছে তেতিয়াও আপোনাক মেনেজাৰ দি দিয়ে কিন্তু ঠিক আছে ত' সেইটো ভেৰি কৰে ব্ৰাঞ্চ টু ব্ৰাঞ্চ আৰু ক্লাৰিকেল লেভেলত ক্লাৰিকেল কামবিলাক থাকে এতিয়া চেলাৰী ষ্ট্ৰাকচাৰ বহুতে সোধে আৰ আৰ বি পি অ' চেলাৰী চেভেণ্টি টু এইটি থাউজেনৰ ভিতৰত হয় আৰু ক্লাৰ্ক লেভেলত চেলাৰী ফৰ্টি থাউজেনৰ ভিতৰত হয় এতিয়া আমি যদি বাকী পি অ' লেভেলৰ জবকেইটাৰ লগত কম্পেয়াৰ কৰোঁ যেনেকৈ এছ বি আই পি অ' বা আই বি পি এছ পি অ' দুটা একজামেই হয় এতিয়া বাকী পি অ' এক্সাম কেইটাটো মানে চেলাৰী অলম'ষ্ট ছেভেণ্টি এইট্টি থাউজেণ্ডে হয় ঠিক আছে কিন্তু তাতে এলাৱেঞ্চটো বেছি হৈ যায় যেনেকৈ নেশ্যনেলাইজ বেংকবিলাকত যেনেকৈ এছ বি আই আই বি পি এছ তাত এলাৱেঞ্চ অকণমান বেছি হৈ যায় আৰ আৰ বিত এলাৱেঞ্চ কম পায় তো আল্টিমেটলি আৰ আৰ বিত পাঁচ হাজাৰৰ পৰা সাত আঠ হেজাৰ মানৰ ডিফাৰেঞ্চ আহি যায় চেলাৰীত ঠিক আছে মিনিমাম পাঁচ হাজাৰ মানৰ ডিফাৰেঞ্চ আহে কিন্তু আৰ আৰ বিত কিছুমান এডভানটেজ আছে সেই এডভানটেজখিনি আমি ফাৰ্ষ্ট কথা পাতোঁ হওকচোন পাঁচ হাজাৰমান ধৰক চেলেৰি কমেই পালে আৰ আৰ বি পিঅ'ত বাকী বেংক এটাৰ তুলনাত বা ক্লাৰ্কতো একেই এছ বি আই ক্লাৰ্ক বা এইবিলাক ক্লাৰ্কতকৈ আৰ আৰ বি ধৰক পাঁচ তিনি চাৰি হাজাৰ পাঁচ হাজাৰ কমেই পালে ফ'ৰ্টি থাউজেণ্ডমান পালে বাট আৰ আৰ বি ত কিছুমান সুবিধা আছে স্পেচিয়েলি পিঅ'ত ঠিক আছে পিঅ'ত এইটো সুবিধা যে আৰ আৰ বি পি অ' এনেকুৱা এটা বেংকৰ একমাত্ৰ অফিচাৰ জব হয় যিটো আপুনি অসমতে থাকিব পাৰে তাৰ বাহিৰে বেলেগ কোনো বেংকত অফিচাৰ ৰেংকত আপুনি মানে অসমত থাকিব পাৰে কিছুমান বছৰৰ কাৰণে কিন্তু আপোনাক বাহিৰৰ ষ্টেটতো ট্ৰাঞ্চফাৰ দিব পাৰে কিন্তু আৰ আৰ বিত দিব নোৱাৰে কাৰণ আৰ আৰ বি অসম গ্ৰামীণ বিকাশ বেংক মাত্ৰ অসমতে আছে তাৰমানে হাণ্ড্ৰেড পাৰ্চেণ্ট অসমতে থাকি জব পোৱা অফিচাৰ ৰেংকত বেংকত জব পোৱা হ'ল আৰ আৰ বি পি অ' তো সেইটো কাৰণে বেষ্ট যোনে হোম ষ্টেটত থাকিব বিচাৰে মই নিজেও অসমত থাকিব বিচাৰোঁ মই মোৰ সেইটো মই সেইটো কাৰণে আৰ আৰ বি ভাল পাওঁ মই আজিলৈকে বাৰু আৰ আৰ বিত জব কৰি পোৱা নাই বা মই এইটো এক্সাম এবাৰেই দিছিলোঁ মই ক্ৰেক হোৱা নাছিলে তেতিয়া মই একদম বিগিনাৰ আৰু চ' অসমত থকাৰ এডভানটেজ আছে ছেকেণ্ড কথা এছ বি আই পি অ' বা আই বি পি এছ পি অত আপোনাৰ ভাৰতৰ বাহি ভাৰতৰ মানে বেলেগ ষ্টেটতো আপোনাক দিব পাৰে ছেকেণ্ড কথা আপোনাৰ ঘৰৰ ওচৰত পোৱাৰো চান্স থাকে ঠিক আছে ঘৰৰ ওচৰত নাপালেও ঘৰৰ পৰা হাণ্ডড্ৰেড কিলোমিটাৰ বা এইট্টি কিলোমিটাৰ ভিতৰতো আপুনি থাকিব পাৰে পিঅ' লেভেলত ঠিক আছে আৰ আৰ বি পি অ'ৰ কথা বেছিকৈ ক'ম কাৰণ ক্লাৰিকেলত দুইটাতে চেমেই হয় এছ বি আই ক্লাৰ্ক আই বি পি এছ ক্লাৰ্ক ছেম হয় আপুনি নিজৰ জেগাতে থাকিব পাৰে চবেই আই বি পি এছ ক্লাৰ্কতো থাকিব পাৰে এছ বি আই ক্লাৰ্কতো থাকিব পাৰে কিন্তু পি অ' হ'লে অকল আৰ আৰ বিতহে থাকিব পাৰে নিজৰ ষ্টেটত তাৰপিছত হ'ল এতিয়া ৱৰ্ক প্ৰেছাৰ ৱৰ্ক প্ৰেছাৰ কেনেকুৱা আৰ আৰ বিত অভভিয়াছলি ৱৰ্ক প্ৰেছাৰ বেলেগ বেংকৰ তুলনাত কম আছে বেলেগ এছ বি আই বা আই বি পি এছ এক্সাম কেইটাৰ যি বেংক পায় সেইকেইটা বেংকৰ তুলনাত ৱৰ্ক প্ৰেছাৰ অলপ কম আছে কাৰণ কিয় আৰ আৰ বি স্পেচিয়েলি গাঁৱত থাকে ঠিক আছে আৰ আৰ বিলাক গ্ৰামীণ বেংকবিলাক নিজে চোৱা তোমালোকে গ্ৰামীণ বেংকবিলাক গাঁও অঞ্চলত বেছিকৈ থাকে গাঁও অঞ্চলতকৈ আৰবান লেভেলতো যাব পাৰে কিন্তু মেট্ৰ' চিটিত আৰ আৰ বি একেবাৰে কম থাকে ঠিক আছে আৰু যেনেকৈ তেজপুৰ হ'ল তেজপুৰতো এটা টাউনত এটা আৰ আৰ বি আছে সেইটো আৰবান হৈ গ'ল ধৰা তাৰ উপৰি তেজপুৰৰ গাঁৱে গাঁৱে কিছুমান আৰ আৰ বি আছে সেইবিলাক গাঁও হৈ গ'ল ত' মেক্সিমিমাম চান্স তোমাৰ হয় একে গাঁৱত পাবা নহ'লে তেজপুৰ টাউনৰ নিচিনা আৰবান এৰিয়াত পাবা বেলেগ বেলেগ টাউনবিলাকত ত' সেইবিলাকত ৱৰ্ক প্ৰেছাৰ বাকী বেংক এটাৰ তুলনাত অলপমান কম হয় ত' সেইটো কাৰণেও আৰ আৰ বি অলপ ভাল হয় পাঁচ হাজাৰ মানৰ চেলাৰী ডিফাৰেঞ্চ আহে একো ডাঙৰ কথা নহয় কিন্তু জীৱনটো শান্তি হয় মানে যিবিলাক গাঁৱত থাকে ব্ৰাঞ্চবিলাক একেবাৰে সেইবিলাক চাৰে পাঁচটামানৰ ভিতৰত শেষ হৈ যায় অফিচাৰ যোন পি অ' হয় তেওঁলোকেও চাৰে পাঁচটাতো ওলাই যাব পাৰে কিছুমান ব্ৰাঞ্চ যেনেকৈ আৰবান হ'ল সেইবিলাক ছটা চাৰে ছটাত বন্ধ হৈ যায় তাৰমানে ছটা চাৰে ছটালৈকে টাউনত হ'লেও বেংকটো বন্ধ কৰি গুচি যাব পাৰে এট দ্য চেম টাইম এছ বি আই পি অ' হ'লেতো অৱস্থা বেয়া বা এ বি পি এছ পি অ' হ'লে কেতিয়াবা সাতটাও বাজিব পাৰে কেতিয়াবা আঠটাও বাজিব পাৰে তো তেওঁলোকৰ মেক্সিমাম টাইম সেই সাতটা আঠটাই হৈ যায়গৈ ৰাতি ওলাওঁতে কিন্তু আৰ আৰ বি পি অ'ত ওলাওঁতে মেক্সিমাম ছটা চাৰে ছটাত বেছি মই যিমান দূৰ দেখিছোঁ ওলাই যায় আৰু কিছুমান ব্ৰাঞ্চত কেতিয়াবা হয়তো কাম বেছি হ'ব পাৰে বহুত বেছি কাম হ'ব পাৰে যেনেকৈ মই এতিয়া য'ত জব কৰি আছোঁ তাতে আমাৰ চব মানুহ পাঁচটা পোন্ধৰত ওলাই যায় কেতিয়াবা চাৰে পাঁচটা ছটা বাজিব পাৰে কিন্তু আমাৰ মেক্সিমাম চব মানুহ পাঁচটা পোন্ধৰত ওলাই যায় আমাৰ সেইটোতো আমাৰ নিয়মেই ত' সেইটো হ'ল আৰ আৰ বি টাইমিঙৰ কথাটো মই ক'লোঁ ঠিক আছে এতিয়া কিছুমান ব্ৰাঞ্চত কিন্তু কেতিয়াবা টাইম কাম হ'লে বা মাৰ্চ এণ্ডিঙৰ টাইমত অকণমান দেৰি হয় বাট ৱৰ্ক প্ৰেছাৰ আৰ আৰ বিত বেলেগ বেংকতকৈ অলপমান কম আছে ক্লাৰিকেলত হ'লেতো চবেই পাঁচটা চাৰে পাঁচটা বজাৰ ভিতৰত ধুনীয়াকৈ ওলাই যাব পাৰে সেইটো বেলেগ কথা ক্লাৰিকেলত চবতে ছেইম এতিয়া কাম কি কৰিব লাগে ঠিক আছে মই প্ৰথমে আৰ আৰ বি পি অ' আৰু আৰ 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 বি ক্লাৰ্ক দুয়োটাৰ কাম কি মই প্ৰথম আৰ আৰ বি ক্লাৰ্কৰ কাম কি হয় সেইটো কৰি লওঁ আৰ আৰ বি ক্লাৰ্ক ঠিক আছে যিকোনো বেংকত দু এটা কনচেপ্ট থাকে মানে দুজন মানুহ লাগিব এজন মেকাৰ এজন চেকাৰ এজনে বস্তুটো এণ্ট্ৰি কৰিব এজনে ভেৰিফাই কৰিব এতিয়া কি কি কামত হয় সেইটো মই আগতেও কৈ থাকোঁ ধৰক কোনোবা এজনে কে ৱাই চি আপডেট কৰিব আহিলে আধাৰ কাৰ্ড এইবিলাক ডিটেইলছ আপডেট কৰিব লাগে আধাৰ লিংক কৰিব লাগে বা কোনোবা এজনে পইচা ট্ৰান্সফাৰ কৰিব এটা একাউণ্টৰ পৰা এটা একাউণ্টলৈ সেইটো হৈ গ'ল কামটো ঠিক আছে ত' তাতে ইনিচিয়েল যোনটো এণ্ট্ৰি ফেজ ইনিচিয়েলি এণ্ট্ৰি কৰিব ঠিক আছে সেই ইনিচিয়েল এণ্ট্ৰিখিনি আহি পেলাই ক্লাৰ্কজনৰ ওচৰত আহে তেওঁ কৰিব লাগে ঠিক আছে ক্লাৰ্কৰ ওৱান অফ দ্য ৱৰ্ক ইজ ডেট ত' তাৰ উপৰি ক্লাৰ্কজনৰ আৰু বেলেগ বিভিন্ন ধৰণৰ কাম থাকে যেনেকৈ চেক কৰা যে কে ৱাই চি টিক কে আপডেট কৰিছে নাই বা নতুন বেংক একাউণ্ট খুলি দিয়া নতুন এফ ডি আৰ ডি খুলি দিয়া ত' ডিপজিট একাউণ্ট খুলি দিয়া সেইবিলাক এণ্ট্ৰি কৰা কামবিলাক জাষ্ট এণ্ট্ৰি লেভেল কামবিলাক ক্লাৰিকেলৰ হয় তাৰোপৰি ক্লাৰ্কৰ আৰু এটা পাৰ্ট থাকে সেইটো হ'ল কে চি আৰ যোনে কেছত বহে তো কেছত বহিলে আপুনি কেছ হেণ্ডেল কৰিব পাৰিব লাগিব সন্মুখৰ পৰা কাষ্টমাৰ আহিব আৰু কেছ হেণ্ডেল কৰি পইচা উলিয়াই উলিয়াই দি থাকিব লাগিব কেছত বহিলে ৰিস্কো থাকে কাৰণ কেছত যদি কিবা খেলি মেলি হয় পইচা যদি কমি যায় ঠিক আছে দিনটোৰ শেষত পইচা আপোনাৰ নিজৰ পকেটৰ পৰা দিব লাগিব যোন কেছত বহে তেওঁ হ'ল তাৰপিছত পিঅ' লেভেল আহিলোঁ এতিয়া যোনবিলাক ক্লাৰ্কে এণ্ট্ৰি কৰে সেই কামটো পিঅ'জন বা স্কেল ওৱান অফিচাৰ হ'ল বা মেনেজাৰ হ'ল যোনেই নহওক তেওঁ ভেৰিফাই কৰিব পাৰিব যোনবিলাক অফিচাৰ হয় যেনেকৈ পি অ' বা মেনেজাৰজনেই নহওক তো যিবিলাক কাম ক্লাৰ্কজনে এণ্ট্ৰি কৰিলে ধৰক কে ৱাই চি পেমেণ্ট হ'ল পে'মেণ্ট একাউণ্ট ট্ৰাঞ্চফাৰ বা আপোনাৰ ডেপজিট একাউণ্ট খোলা কে ৱাই চি ভেৰিফিকেশ্যন কৰা আধাৰ কাৰ্ড আপডেট কৰা এই কামবিলাক যেতিয়া এণ্ট্ৰি লেভেলত কৰিব তাৰপিছত পি অ'জনে সেই কামটো ভেৰিফাই কৰে সেইটো কোৱা হয় চেকাৰ ঠিক আছে ত' পিঅ'ৰ কামটো হ'ল সেইটো তাৰ উপৰি পিয়'ৰ আৰু বেলেগ বেলেগ কাম থাকে এতিয়া কৈ থওঁ আপুনি নাভাবিব যে পি অ' হয় তাৰমানে আমি এইখিনিয়ে কৰিব লাগিব আমি কেতিয়াও এণ্ট্ৰি কামটো কৰিবই নালাগিব সেইটো নহয় কাৰণ মেক্সিমাম ব্ৰাঞ্চত মই এইটো দেখিছোঁ যে তাতে ক্লাৰিকেলৰ প'ষ্টটো এজন থাকে তো তেওঁ যদি এবচেণ্ট হৈ যায় সেইদিনা সেইদিনা কি কৰে ক্লাৰ্কৰ যোনখিনি কাম প্ৰথম আহিলে এণ্ট্ৰি লেভেলৰ কামখিনি সেইখিনি পিঅ'জনে কৰিব লাগিব তাৰপিছত তেওঁ এণ্ট্ৰি কৰি পঠাই দিব আৰু যোনজন মেনেজাৰ আছে বা স্কেল টু অফিচাৰ যোনজন আছে তেওঁ সেইখিনি ভেৰিফাই কৰি দিব ঠিক আছে ত' ক্লাৰ্কৰ কামটোও কেতিয়াবা কৰিবলগীয়া হ'ব পাৰে তাৰমানে পি অ' হ'ল মানে এইটো নহয় যে অকল পি অ' কাম কৰিম ক্লাৰ্কৰ কামো কৰিব জানিব লাগিব তেনেকুৱা হয় পি অ' হ'লে আপুনি কেতিয়াবা কেছতো বহিব লাগিব সেইটোও বহুত এক্সপেৰিয়েঞ্চ কিছুমানৰ আছে তাৰমানে যোনদিনা ক্লাৰ্কজন এপচেণ্ট থাকিল কেছত বহে ত' আপুনি সেইদিনা কেছত বহিব লাগিব তো তেনেকুৱা কথা তাৰ উপৰি পিঅ'ৰ আৰু কিছুমান কাম থাকে যেনেকৈ লোনবিলাক ভেৰিফাই কৰিবলৈ যোৱা ফিল্ড ডিউটি যোনে ফিল্ড ডিউটি ভাল পায় তেওঁলোকৰ বাবে লোন এটা দিয়াৰ আগতে আপুনি এগ্ৰিকালচাৰ লেণ্ডটো চাব গ'ল বা হাউচিং লোন বা যিকোনো কামত আপুনি সেই ষ্টেটাছটো চাব গ'ল ঠিক আছে ত' সেই ফিল্ডত গ'ল তো ফিল্ড ডিউটি থাকে তাৰ উপৰি এন পি এৰ ৰিক'ভাৰীও থাকে কিছুমান লোন যেতিয়া বহুত দিনলৈকে নিদিয়া হৈ যায় এতিয়া এন পি এ হৈ যায় ডিটেইলছত এন পি এৰ ক্লাছ মই দিম বাৰু ত' সেই যোনজন পি অ' হয় অফিচাৰ হয় তেওঁ ৰিকভাৰীত যাব লাগে তেওঁ গাঁৱত যাব লাগে গাঁৱৰ মানুহৰ পৰা গৈ ৰিকভাৰী কৰিব লাগে কেতিয়াবা কিছুমানে গালিও পাৰিব পাৰে কিছুমানে ভালকৈও ক'ব পাৰে আপুনি যিমান ৰিকভাৰী কৰিব পাৰে নিজৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট দিব লাগিব আপোনাক সহায় কৰিবৰ কাৰণে আৰু এজন মানুহ থাকিব ষ্টাফ ষ্টাফ হিচাপে যোন বেংকতে মানে ফ'ৰ্থ গ্ৰেডৰ কোনোবা থাকিব তেওঁ আপোনাক সহায় কৰিব যিহেতু তেওঁ ওচৰে পাঁজৰে গাঁওখন ভালকৈ চিনি পায় ত' পিয়'ৰ কাম তেনেকুৱা লেভেলৰ হয় ঠিক আছে ত' সেনেকুৱা হ'ল আপোনাৰ পিয়'ত আৰু বেলেগ বেলেগ বিভিন্ন ধৰণৰ মিছেলেনিয়াছ টাস্ক ওলাই থাকে ঠিক তেনেকৈ ক্লাৰ্কতো বেলেগ বেলেগ বিভিন্ন ধৰণৰ কাম ওলাই থাকে তো আপোনালোকে সেইখিনিত মানে অলপ পাৰিব লাগিব আৰু কাৰোবাৰ যদি কিবা সুধিব আছে সুধিব পাৰে কমেণ্টত খালী এটাই কথা এই যোন দুটা পি অ' এণ্ড ক্লাৰ্ক আৰ আৰ বি সেই দুটাৰ প্ৰেছাৰ বাকী বেংকৰ তুলনাত অলপমান কম হয় আৰু ইয়াতে বাকী এছ বি আই বা আই বি পি এছত ইঞ্চুৰেঞ্চবিলাক চেল কৰা বা সেইবিলাক ধৰণৰ কিছুমান বেছিকৈ থাকে ক্ৰছ চেলিং বুলি কোৱা হয় কিন্তু আৰ আৰ বিত অলপ কমকৈ প্ৰেছাৰ দিয়া হয় সেইবিলাকৰ ক্ষেত্ৰতো গতিকে সেইফালৰ পৰাও আৰ আৰ বি অলপমান ভাল হয় খালী আৰ আৰ বি কিছুমান ডিচএডভানটেজ আছে কেনেকুৱা জানেনে গাঁৱৰ ব্ৰাঞ্চ হ'ব এক্সপেক্ট কৰিবই গাঁৱৰ ব্ৰাঞ্চত থাকিব লাগিব যোনে চহৰত থাকি বেছি ভাল পায় তেওঁলোকৰ কাৰণে বেয়া হ'ব কাৰণ যোনে ঘৰৰ এ চিৰ ভিতৰত থাকে তো আৰ বিত অসম গ্ৰামীণ বিকাশ বেংকত মই মই নিজে যিমানকেইটা ব্ৰাঞ্চত গৈছোঁ বেছিভাগ ব্ৰাঞ্চত এ চি নাথাকে কিন্তু কিন্তু ঠাণ্ডা পৰিৱেশৰ মাজত থাকিব পাৰিব কিন্তু গৰমৰ দিনত অৱস্থা বেয়া হয় আৰু তাৰোপৰি গাঁৱৰ মানুহবিলাক আহে আপোনালোকৰ লগত কথা বতৰা পাতিবলৈ আৰু কিছুমান মানুহৰ নলেজ কম থাকিব পাৰে গাঁৱত ত' তেওঁলোকৰ লগতো আপুনি ডিল কৰিব পাৰিব লাগিব গাঁৱৰ আত্মসহায়ক গুড এছ এছ জি মেম্বাৰ্চবিলাক আহে তেওঁলোকৰ একাউণ্ট থাকে সেইবিলাকো কাম কৰিব লাগিব তেওঁলোকৰ একাউণ্ট মেইনটেইন কৰা এগ্ৰিকালচাৰ লোন দিয়া ঠিক আছে তো প্ৰত্যেকটো কাম কাজ আপুনি চাব লাগে ভিডিঅ'টো দীঘলীয়া নকৰোঁ লাষ্টত এটা কুৱেশ্যন সুধি যাওঁ হা মই যিসকল প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকে হয়তো জানে আমাৰ অসম প্ৰত্যেকটো গ্ৰামীণ বেংকৰে আৰ আৰ বি এটা স্পনচৰ বেংক থাকে আমাৰ অসম গ্ৰামীণ বিকাশ বেংকৰ স্পনচৰড বেংক কোনটো হয় কমেণ্ট কৰিবচোন